কইনা লৈ এতুলা হুন ছোৱালীৰ বিবাহৰ সময়ত চৰকাৰৰ ফালৰ পৰা তেওঁলোকৰ হাতত এক তোলা হুন উপলব্ধ কৰোৱা হ'ব দুই কেজি চেনি আৰু বিনামূলীয়া চাউল চাহ শ্ৰমিকলৈ অসমৰ প্ৰতিটো চাহ জনগোষ্ঠীৰ পৰিয়ালক আমি মাহত দুই কেজিকৈ বিনামূলীয়া চেনি আগবঢ়াবলৈ সিদ্ধান্ত তিনিটকীয়া চাউল হ'ল এটকীয়া দুই কোটি ৪৩ লাখ মানুহে মাত্ৰ এক টকা মূল্যত এনএফএছৰ চাউল পাব খিলঞ্জীয়া মুছলমানলৈ ১০০ কোটি ১০০ কোটি টকাৰ মূলধনেৰে আমি এই খিলঞ্জীয়া মুছলমানৰ উন্নয়নৰ যিটো ব্যৱস্থা তাক আমি আৰম্ভ কৰিব খুজিছো এয়া নিৰ্বাচনী টোপনে সঁচা অৰ্থত সৰ্বসাধাৰণে পাব বাজেটৰ সুফল ৰাইজৰ সকলো মনৰ প্ৰশ্নৰ উত্তৰ দিব বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বকৰ্মাই আজি নিশা ৮ বজাত প্ৰেক্ষাপটত ডক্টৰ হিমন্ত বিশ্বকৰ্মা লাইভ